নমস্কার এই মুহূর্তত আহি পৰিছে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 17 জানুৱাৰী অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা সন্ধিয়াৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এনেকুৱা ধৰণৰ খবৰসমূহ যদি নিতৌ চাব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰাৰ লগতে ভিডিঅটোত এটাকৈ লাইক কৰি উৎসাহিত কৰিব কৃষি আইনক লৈ প্ৰতিবাদ কৰা কৃষকসকলৰ বাবে এটা প্ৰস্তাৱ আগবঢ়াইছে বৈঠকৰ পূৰ্বে প্ৰতিবাদকাৰী কৃষকলৈ কি প্ৰস্তাৱ আগবঢ়াইছে কেন্দ্ৰীয় কৃষিমন্ত্ৰীগৰাকীয়ে কেন্দ্ৰীয় চৰকাৰৰ সৈতে অহা 19 জানুৱাৰীত কৃষকসকলৰ বৈঠক অনুষ্ঠিত হ'ব আৰু এই গুৰুত্বপূৰ্ণ বৈঠকৰ পূৰ্বে কৃষি আইনৰ বিৰোধিতা কৰা প্ৰতিবাদকাৰী কৃষকসকলক এই নতুন আইনক লৈ থকা আশংকাসমূহ আঁতৰাবলৈ চৰকাৰে এইবাৰ প্ৰস্তাৱ প্ৰেৰণ কৰিছে আজি কেন্দ্ৰীয় কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টুমাৰে কয় যে চৰকাৰে মণ্ডি আৰু ব্যৱসায়ীসকলৰ পঞ্জীয়কৰণৰ সন্দৰ্ভত থকা আশংকাসমূহ দূৰ কৰাৰ ক্ষেত্ৰত নিজৰ সহমত ব্যক্ত কৰি কৃষক সংগঠনসমূহক নতুন প্ৰস্তাৱ প্ৰেৰণ কৰে যাতে পৰৱৰ্তী বৈঠকত সকলো সমস্যা সমাধান কৰিব পৰা যায় সাংবাদিকৰ আগত কেন্দ্ৰীয় কৃষিমন্ত্ৰীগৰাকীয়ে কয় যে আমি কৃষকসকললৈ এক প্ৰস্তাৱ প্ৰেৰণ কৰিছোঁ য'ত আনবোৰ বিষয়ৰ বাহিৰে মণ্ডি আৰু ব্যৱসায়ীসকলৰ পঞ্জীকৰণক লৈ থকা আশংকাসমূহ দূৰ কৰাৰ ক্ষেত্ৰত আমি সহমত বুলি জনোৱা হৈছে আৰু লগতে চৰকাৰী বিজুলী আইনক লৈ আলোচনা কৰাৰ বাবে সহমত বুলি ব্যক্ত কৰিছে আৰু লগতে এই কথা উল্লেখ কৰিছে প্ৰতিবাদকাৰী কৃষকসকলে এই কৃষি আইন বাতিল কৰিবহে বিচাৰে লগতে কেন্দ্ৰীয় কৃষিমন্ত্ৰীগৰাকীয়ে চৰকাৰে কৃষি আইন সংশোধন কৰিবলৈ ইচ্ছুক বুলি সদৰি কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী চৰকাৰ কংগ্ৰেছৰ প্ৰশ্ন দেশত কিমানজনে বিনামূলীয়াকৈ লাভ কৰিব কোভিড ভেকচিন কৰোনা ভাইৰাছ মহামাৰীৰ বিৰুদ্ধে অন্তিমখন যুঁজ ভাৰতত আৰম্ভ হৈছে শনিবাৰৰ পৰা 16 জানুৱাৰীৰ পৰা দেশজুৰি আৰম্ভ হৈছে কোভিড টীকাকৰণৰ অভিযান টীকাকৰণক লৈ ৰাজনীতিও আৰম্ভ হোৱা পৰিলক্ষিত হৈছে কংগ্ৰেছে মোদী চৰকাৰক প্ৰশ্ন কৰিছে যে দেশত কিমানজন লোকে কৰ পৰা লাভ কৰিব বিনামূলীয়াকৈ এই টীকাকৰণ লগতে কোভিড ভেকচিনৰ মূল্যক লৈ প্ৰশ্ন উত্থাপন কৰে কংগ্ৰেছে কংগ্ৰেছ নেতা ৰণদীপ সুৰজেৱালাই এই কথা উল্লেখ কৰিছে যে স্বাধীনতাৰ পাছত কংগ্ৰেছ চৰকাৰে বৈজ্ঞানিক গৱেষণাক আগবঢ়াই নিছিল আৰু দেশজুৰি বহু টীকাকৰণ অভিযান আৰম্ভ কৰিছিল কৃষকসকলক কোনে এইবাৰ অন্যফালে লৈ যাব বিচাৰিছে এইবাৰ কৃষকৰ কল্যাণৰ বাবে আমি কোনো কৃপণালী কৰা নাই বুলি উল্লেখ কৰিছে গৃহমন্ত্ৰী অমিত শ্বাহে বিগত প্ৰায় 2 মাহে অব্যাহত থকা কৃষক আন্দোলনক লৈ শেহতীয়াকৈ মুখ খুলিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু কৃষক আন্দোলনক লৈ এইবাৰ কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে কয় যে চৰকাৰে কৃষকৰ কল্যাণৰ বাবে সকলোখিনি কৰিছে আৰু তেওঁলোকৰ ভালৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে কোনো কামৰ ক্ষেত্ৰত কৃপণালী কৰা নাই বুলি উল্লেখ কৰে উল্লেখযোগ্য যে অব্যাহত থকা কৃষক আন্দোলনক লৈ কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ এই মন্তব্যৰ পাছতে দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে বিৰোধীয়ে এই মন্তব্যক কাৰ্যকৰ বুলি অভিহিত কৰি কৈছে যে গৃহমন্ত্ৰীগৰাকীয়ে এনে মন্তব্য কৰি কৃষকক অপমানহে কৰিছে বুলি উল্লেখ কৰিছে কাৰণ আগতে গৃহমন্ত্ৰীগৰাকীয়ে অন্য এটা ৰূপ ধাৰণ কৰিছিল আৰু কৃষকসকলে অবৈধভাৱে বা অন্যভাৱে বা তেওঁলোকে নিজৰ লাভ কৰাৰ বাবেহে তেওঁলোকে আন্দোলন কৰি আছে বুলি আগতে প্ৰশ্ন কৰিছিল গৃহমন্ত্ৰী অমিত শ্বাহে কিন্তু এতিয়া কৃষকসকলৰ এই অব্যাহত থকা প্ৰতিবাদৰ কাৰণেহে এতিয়া মুখ খুলিবলৈ আৰম্ভ কৰিছে অসমত অসমৰ জনসাধাৰণক লৈ কি ৰাজনীতি আৰম্ভ কৰিছে কোনোবাই বিজেপি কোনোবাই কংগ্ৰেছ কোনোবাই এজেপি জ্যোতিপ্ৰসাদ থকা হলে আজিৰ বিক্ৰী যোৱা সকলক শিল্পী বুলি বিভূষিত কৰিলেহেঁতেননে এই মন্তব্য এইবাৰ হীৰেণ গোহাঁয়ে কৰিছে এইবাৰ হীৰেণ গোহাঁয়ে কৈছে জ্যোতিপ্ৰসাদ আগৰৱালাক আজি এই তেওঁৰ মৃত্যু দিৱসত শ্ৰদ্ধাৰে সোঁৱৰিছোঁ আৰু তেওঁ কৈছে পৃথিৱীখন সুন্দৰ কৰাৰ কাৰণে আমাক সকলোকে দুষ্কৃতিৰ বিৰুদ্ধে যুঁজিবলৈ সাহস দিছিল তেওঁ কৈছিল ৰূপান্তৰে জগত ধুনীয়া কৰে আৰু আজি গুৱাহাটীৰ লক্ষীদৰ বৰাক্ষেত্ৰত ভাৰতীয় গণনাট্য সংঘৰ দ্বাৰা আয়োজিত জ্যোতিস্মৰণ অনুষ্ঠানত লোকশিল্পী টুকেশ্বৰ সেনাপতি আৰু লগতে লোকশিল্পী ধনেশ্বৰ শইকীয়া ওজা আৰু গণশিল্পী হেমাংগ বিশ্বাস বঁটা প্ৰদান কৰা অনুষ্ঠানত এইদৰে বক্তব্য প্ৰদান কৰে ডক্টৰ হীৰেণ গোহাঁয়ে 18 জানুৱাৰীত আঞ্চলিক গণমৰ্চৰ উদ্যোগত ৰাজনৈতিক অভিৱৰ্তন কৰা হ'ব 18 জানুৱাৰী অৰ্থাৎ অহাকালিত মহানগৰীৰ জুৰু তিনিআলিস্থিত নিউ বৃন্দাবনী গাৰ্ডেনৰ বাকৰিত আঞ্চলিক গণমৰ্চাৰ ৰাজ্যিক ভিত্তিত এখন ৰাজনৈতিক অভিৱৰ্তন অনুষ্ঠিত হ'ব আৰু এই অভিৱৰ্তনত এই অধিৱেশনত আঞ্চলিক গণমৰ্চাৰ বিভিন্ন জিলাৰ প্ৰতিনিধিৰ উপৰিও ৰাজ্যৰ বহুকেইজন প্ৰবীণ ৰাজনৈতিক বুদ্ধিজীৱী সাংবাদিক আৰু অৰ্থনীতিবিদ আৰু অন্যান্য ক্ষেত্ৰৰ বিশিষ্ট ব্যক্তি উপস্থিত থাকিব
বৰ্তমানৰ বিজেপি চৰকাৰখনে নাগৰিকত্ব আইনৰ সংশোধন আৰু লগতে দিহিং পাটকাই দংশজ্ঞ আৰু পৰিৱেশ প্ৰভাৱ মূল্যায়নৰ দৰে অসমৰ বাবে বিদংশী আইন জাপি দিয়া বুলি উল্লেখ কৰি উদ্যোক্তাসকলে চৈৰাচাৰী শাসনৰ পৃষ্ঠপোষকতাত চলা গণতন্ত্ৰ আৰু সাংবিধানিক ব্যৱস্থাৰ অৱক্ষয়ৰ অভয়ানক ধাৰাবাহিকতা প্ৰতিৰোধ কৰিবলৈ তেওঁলোকে সকলো বিজেপি বিৰোধী শক্তি ঐক্যবদ্ধ হোৱাৰ গণতন্ত্ৰত গণতন্ত্ৰ নাই বুলি মন্তব্য কৰে। সেয়েহে অসমৰ সকলো দিশ বিশেষকৈ ৰাজনীতি অৰ্থনীতি আৰু সমাজ ব্যৱস্থাৰ লগত সম্পৰ্কিত বিষয়সমূহ পুংখানুপুংখ আলোচনা কৰি এক সিদ্ধান্ত উপনীত হ'বলৈ এই অভিৱৰ্তন কৰি আয়োজন কৰা হৈছে। অনুষ্ঠানটিৰ মুখ্য আহ্বায়ক অজিত কুমাৰ ভূঞা আৰু সমন্বয়ক মঞ্জিত মহন্ত, লাচিত বৰদলৈ আৰু শাসন লগতে শান্তনু বৰঠাকুৰ ইয়াত উপস্থিত থাকিব। আৰু 18 জানুৱাৰী অৰ্থাৎ অহাকালি পুৱা 10:30 বজাৰ পৰা অনুষ্ঠিত হ'ব লগা এই অনুষ্ঠানত সকলোৱে সহায় সহযোগিতা আৰু উপস্থিতিৰ কামনা কৰিছে আহ্বায়কসকলে। অসমত বিহুৰ নামত কি খেল ধেমালি আৰম্ভ হৈছে? বৰপেটাত এইবাৰ বিহু মেলাৰ নামত অৰ্ধনগ্ন যুৱতীৰ যৌন আবেদনময় নৃত্য এইবাৰ দেখিবলৈ পোৱা গৈছে অসমত আৰু সৰ্বত্ৰ এতিয়া প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। আৰু বৰপেটা জিলাৰ মেদিৰ তাৰি বজাৰত অনুষ্ঠিত মাঘ বিহু মেলাত দেখা গ'ল এই অপসংস্কৃতিৰ পোহৰ। কোন আছে ইয়াৰ লগত জড়িত? বিহুৰ নামত এইবোৰ ভণ্ডামী কোনে আৰম্ভ কৰিছে? বৰপেটা জিলাৰ মেদিৰ তাৰি বজাৰত অনুষ্ঠিত মাঘ বিহু মেলাত দেখা গ'ল এই অপসংস্কৃতিৰ পোহাৰ। মঞ্চত ডিজে বজাই ভোজপুৰী গীতৰ তালে তালে প্ৰদৰ্শন কৰে অশ্লীল নৃত্য আৰু স্বপ্ন বসনা আৰু যুৱতীৰ সৈতে লুঙি পিন্ধি যুৱককো দেখা গ'ল মঞ্চত আৰু দৰ্শক সকলো তাত উপস্থিত থাকি হাত চাপৰি উঠিছিল। আৰু মাঘ বিহুৰ অনুষ্ঠানত এনেধৰণৰ অশ্লীল নৃত্যৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে সৰ্বত্ৰে। ভিডিঅ'টো ভাইৰেল হোৱাৰ পাছত এতিয়া বিভিন্নজনে এই ঘটনাক বাৰে বাৰে ধিক্কাৰ দিছে যে অসমত এনেকুৱা ধৰণৰ নৃত্য কোনে কেনেকৈ এইটো কাম কৰিবলৈ সাহস কৰিছে, তাৰ ওপৰত আইনীভাৱে শাস্তি প্ৰদান কৰিব লাগে। অকল এইটো নহয়, অসমীয়া জাতিক অপমান কৰাৰ লগতে অসমীয়া ভাষা সংস্কৃতিক সকলোকে এই নৃত্যই অপমান কৰিছে বিশ্বৰ দৰবাৰত। উগ্ৰ হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাৰ ওপৰত 2টাকৈ গোচৰ ৰুজু কৰিছে খোজাইত। নিজৰ গৃহ সমষ্টিতে এইবাৰ সত্যৰঞ্জন বৰাৰ ওপৰত সৰব হোৱা দেখিবলৈ পোৱা গৈছে সকলো ৰাইজ। বপুৰা এইবাৰ সাৰে কত? হুজাইত সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে 2টা ৰুজু কৰিছে গোচৰ আৰু হুজাইত পৃথকে পৃথকে ৰুজু কৰিছে 2টাকৈ গোচৰ আৰু সদ অসম খিলঞ্জীয়া ছাত্ৰ সন্থাই এইবাৰ গোচৰ ৰুজু কৰিছে। আৰু এইবাৰ হুজাই দেৱস্থান আঞ্চলিকৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সভাপতি মুজাক্কৰে দেৱস্থান আৰক্ষী চকীটোৱে এইবাৰ ৰুজু কৰিছে এটা গোচৰ। বিতৰ্ক আৰু সত্যৰঞ্জন বৰা এতিয়া একেই। বিতৰ্ক মানে কি বুলি প্ৰশ্ন কৰিলে এতিয়া কেৱল সত্যৰঞ্জন বৰাই পৰিচিত। উগ্ৰ হিন্দুত্ববাদী নেতাগৰাকীৰ বিৰুদ্ধে সাঙুৰ খাই পৰিছে এতিয়া ৰাজ্যৰ প্ৰায় সকলো ধৰণৰ মানুহ। সাধাৰণ ৰাইজৰ লগতে বিজেপিৰ নেতাসকলো এতিয়া ক্ষোভিত হৈছে সত্যৰঞ্জন বৰাৰ ওপৰত। কোভিডৰ সত্যৰঞ্জনৰ মুছলিম বিৰোধী আৰু হিন্দুত্ববাদী ভাষ্যসমূহৰ বাবে এতিয়া সকলো ৰাইজ ইয়াৰ বাবে প্ৰতিক্ৰিয়া ব্যক্ত কৰিবলৈ সক্ষম হৈছে। বিজেপি চৰকাৰৰ এইবাৰ বেয়া দিন আহিল নেকি? দিন বেয়ালৈ আহিছে নেকি মুখ্যমন্ত্ৰীগৰাকীৰ? মুখ্যমন্ত্ৰীগৰাকী অহাৰ পূৰ্বে আসন খালী হৈ গ'ল সকলো। বহুতে বহি থকা আসনকণো খালী কৰি গুচি গ'ল এইসকল জনতাই। দিন বেয়ালৈ আহিছে নেকি তাৰো এতিয়া প্ৰশ্ন উত্থাপন কৰিছে ৰাইজে। মুখ্যমন্ত্ৰী আহিব বুলি জানিও বহুলোকে এৰি গ'ল নিজৰ সভাৰ পৰা আৰু খালী হৈ পৰিল বহু আসন। অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ উদ্যোগত আৰু গোলাঘাট জিলা প্ৰশাসনৰ সহযোগত কেন্দ্ৰীয় শিল্পী দিৱস উদযাপন সভাত অথন্তৰ হৈছে এইবাৰ। আৰু মুখ্যমন্ত্ৰী অহাৰ পূৰ্বে সভা এৰি গুচি গৈছে বহুলোক আৰু এতিয়া তাক লৈ প্ৰশ্ন উত্থাপন কৰিছে যে বিজেপি চৰকাৰৰ এইবাৰ বেয়া দিন আহিল নেকি? পুৱাৰ ভাগতে গোলাঘাট জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা লোকসকলক আহিবলৈ জনোৱা হৈছিল কিন্তু মুখ্যমন্ত্ৰীগৰাকী আহি নোপোৱাত অতিষ্ঠ হৈ পৰা সভা এৰি গুচি গৈছে বহু জনসাধাৰণে। ইপিনে কিছুসংখ্যক মহিলাই কৈছে গোটৰ সভা অনুষ্ঠিত কৰিব বুলি সভালৈ নিমন্ত্ৰণ কৰিছে বুলি অভিযোগ উত্থাপন কৰে। আৰু উল্লেখযোগ্য যে অসম চৰকাৰৰ উদ্যোগত কেন্দ্ৰীয়ভাৱে আয়োজন কৰা শিল্পী দিৱসৰ দিন এই অনুষ্ঠানতে অসমৰ 2গৰাকী শিল্পীক 2021 বৰ্ষৰ শিল্পী বঁটা প্ৰদান কৰিব। বঁটা প্ৰাপক ইন্দ্ৰেশ্বৰ পেগু আৰু নমিতা ভট্টাচাৰ্য।